দৰিদ্ৰতাৰ বাবে নিশেষ হোৱাৰ পথত এটি জীয়া সপোন। আই আই টিৰ প্ৰৱেশিকা পৰীক্ষাত 153 স্থান দখল ডিব্ৰুগড়ৰ হেমাংগৰ। ধনৰ অভাৱত থমকি ৰব লগা হৈছে হেমাংগ। এইজনেই হেমাংগ সোণোৱাল। সদ্যঘোষিত আই আই টি প্ৰৱেশিকা পৰীক্ষাত দেশৰ ভিতৰতে 153 স্থান লাভেৰে ডিব্ৰুগড়লৈ গৌৰৱ কঢ়িয়াই আনিছে মেধাৱী হেমাংগই। হেমাংগৰ পিতৃয়ে দিন হাজিৰা কৰি কোনোমতে পৰিয়াল পোহপাল দি আহিছে। পিতৃৰ সীমিত উপাৰ্জনেৰে কেনেদৰে আগবাঢ়িব হেমাংগ? দেউতাকে খুব কম সীমিত উপাৰ্জন কৰে, যিটো মানে তেওঁ সদায় যদি ওলাই নাযায় আমাৰ পেটে ভাতে খাবলৈ অসুবিধা হয়। 2017 চনত উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ হোৱা হেমাংগ সোণোৱালে বিগত বৰ্ষত মেডিকেলৰ প্ৰৱেশিকা পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈও নামভৰ্তি কৰিব নোৱাৰিলে ধনৰ অভাৱত। এইবাৰ আই আই টি প্ৰৱেশিকা পৰীক্ষাত 153 স্থান দখল কৰি পুনৰ থমকি ৰব লগা হৈছে দৰিদ্ৰ পৰিয়ালৰ মেধাৱী ছাত্ৰ হেমাংগ। ঘৰৰ ফাইনেন্সিয়েল চিটুৱেশ্যন ইমান ভাল নাছিলে, তাৰ বাবে মই মানে জানিব পৰা গৈছিলোঁ যে মানে মেডিকেল কোৰ্চটো অলপমান দীঘলীয়া হয় বুলি শুনিছিলোঁ ফ্ৰেণ্ডছবিলাকৰ পৰা। তাৰ বাবে অলপ বেছি খৰচাও আছিলে বুলি কৈছিলে মেডিকেল লাইনত। ছ' মানে ইমান প্ৰেছাৰ ল'ব মানে ইমান প্ৰেছাৰ মাহঁতক দিব নিবিচাৰিলোঁ, আৰু সেইটো কাৰণে মই ভাবিলোঁ যদি কিবা এটা কৰিব আছে যে এইটো নহয় যে অকল মেডিকেলত পঢ়িয়ে যে কিবা এটা কৰিব পাৰিম, অভিযন্তা ইঞ্জিনিয়াৰিং লাইনটো গৈ কিনে যে মই ছাকচেছ হ'ব পাৰিম, মানে সেইটো নিজৰ মনত কনফিডেন্স এটা লৈ, এটা বিশ্বাস এটা লৈ, বিলিভ এটা লৈ কিনে মই আগবাঢ়ি গ'লোঁ ইঞ্জিনিয়াৰিং লাইনত। এনেদৰেই এই প্ৰতিভাৱান ছাত্ৰজনৰ সপোন মৰহি যোৱা দেখি অঞ্চলটোৰ কেইগৰাকীমান সদাশয় ব্যক্তিয়ে সহায় আগবঢ়াইছে যদিও সেয়া পৰ্যাপ্ত নহয়। সেয়েহে ছাত্ৰজনৰ পিতৃ মাতৃৰ অনুৰোধ, হেমাংগৰ জীয়া সপোন বাস্তৱায়িত কৰিবলৈ প্ৰয়োজন কিছু সহায়। আপোনাৰ দৰে সদাশয় ব্যক্তিৰ কিছু সহায়ে জীপাল কৰি তুলিব হেমাংগৰ সপোন। ডিব্ৰুগড়ৰ পৰা তমাছ বুঢ়াগোহাঁই, নিউজ 18, অসম, নৰ্থ ইষ্ট।